ক্ষেত্ৰত কি অনুভৱ আপোনাৰ? ধন্যবাদ। মই ভেনিলাটো প্ৰথম পৰিৱৰ্তনত ধন্যবাদ দিছোঁ। আজি মোৰ দৰে এজন সাধাৰণ সমাজকৰ্মীক এই বঁটা প্ৰদান কৰাৰ কাৰণে মই পুনৰবাৰ তেখেতলোকক ধন্যবাদ দিছোঁ যে আমি এই কাম কাজ কৰাৰ ক্ষেত্ৰত আৰু আমি মনোবল পাওঁ। নিশ্চয় তেখেতলোকৰ যিটো আজি আমাক বঁটা দিলে, এই বঁটাটোৰ পিছত আমি নিশ্চয় আৰু আগুৱাই যাবৰ কাৰণে আমি অকণমান মনোবল বাঢ়িব। আৰু মোক কি ক'ব, সামাজিক কাম কাজৰ ক্ষেত্ৰত কিবা মই উঠি অহা প্ৰজন্মক এটা আহ্বান জনাইছোঁ যে আমাৰ সংবাদ মাধ্যম হ'ল চতুৰ্থ স্তম্ভ। এই চতুৰ্থ স্তম্ভৰ লগত এটা ওতঃপ্ৰোতভাৱে আমাৰ সমাজৰ সমাজকৰ্মীবিলাক জড়িত থাকিব লাগে আৰু সমাজৰ কাম কৰিবৰ কাৰণে মই তেখেতলোকক আহ্বান জনাইছোঁ। এইটো কাৰণে আহ্বান জনাইছোঁ যে এতিয়া কাম কাজ কৰোঁতে মানুহবিলাক সঁচাকেই মানুহৰ দুৰ্নীতিত লিপ্ত হয়। দুৰ্নীতি লিপ্ত নোহোৱাকেই আমি সমাজত নিকাভাৱে কাম কৰিবৰ কাৰণে মই উঠি অহা প্ৰজন্মক মই আহ্বান জনাইছোঁ। ধন্যবাদ জনাইছোঁ। ধন্যবাদ। মই দীপেন ডেকা আজি যিটো মোক বঁটা প্ৰদান কৰিলে তেখেতলোকৰ দীপেন ডেকাৰ লগতে দীপেন ডেকাৰ যিখিনি কৰ্মকৰ্তা আছে তেখেতলোকক মই পুনৰবাৰ ধন্যবাদ জনাইছোঁ।